নমস্কাৰ জনালো আপোনালোক সকলোকে আৰু স্বাগতম জনাইছো মোৰ চেনেল সিম্পল এডুকেশনাল টিপছত। আশা কৰো আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছো। আজিৰ ভিডিঅ'টোত মই আলোচনা কৰিম নতুন শিক্ষানীতিৰ বিষয়ে 40টা প্ৰশ্ন উত্তৰ। যেহেতু নতুন শিক্ষানীতি এবাৰৰ পৰা আৰম্ভ হ'ল, সেইবাবে ইয়াৰ ওপৰত যিকোনো প্ৰশ্ন উত্তৰ আহিব পাৰে। হ'বলগীয়া 2023 বৰ্ষৰ ADRE পৰীক্ষা, D.El.ed এন্ট্ৰেন্স এক্সাম এনেধৰণৰ যিকোনো পৰীক্ষাবিলাকত নতুন শিক্ষানীতিৰ ওপৰত প্ৰশ্ন উত্তৰ আহিবই 100% চিয়ৰ। সেইবাবে এতিয়াৰ পৰাই সকলো প্ৰশ্ন উত্তৰসমূহ জানি লওক আৰু আগন্তুক পৰীক্ষাসমূহৰ বাবে প্ৰস্তুত হৈ থাকক। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা জনাই দিওঁ, যদিহে আপোনালোকে মোৰ চেনেলত নতুনকৈ ভিজিট কৰিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে ভিডিঅ' আপলোড কৰাৰ লগে লগে নটিফিকেশ্যন গুচি যায়। ব'লক পিছে দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰ প্ৰশ্ন, NEP 2020ৰ খচৰা প্ৰস্তুত সমিতিৰ অধ্যক্ষ কোন আছিল? উত্তৰ ডক্টৰ কে কস্তুৰীগাঁও। 2 নম্বৰ প্ৰশ্ন, NEPৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ নেশ্যনেল এডুকেশ্যন পলিচি। 3 নম্বৰ প্ৰশ্ন, কেন্দ্ৰীয় কেবিনেটে কেতিয়া নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি NEP 2020 অনুমোদন জনাইছিল? উত্তৰ 29 জুলাই 2020 চনত। 4 নম্বৰ প্ৰশ্ন, মানৱ সম্পদ উন্নয়ন অৰ্থাৎ MHRD মন্ত্ৰালয়ৰ নাম সলনি কৰি কি নাম দিয়া হৈছিল? উত্তৰ মিনিষ্ট্ৰী অফ এডুকেশ্যন। 5 নম্বৰ প্ৰশ্ন, MHRDৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ মিনিষ্ট্ৰী অফ হিউমেন ৰিচাৰ্চ ডেভেলপমেণ্ট। 6 নম্বৰ প্ৰশ্ন, 2016 চনৰ মে' মাহত নতুন শিক্ষানীতিৰ বিৱৰ্তন সমিতি কাৰ অধ্যক্ষতাত প্ৰতিবেদন দাখিল কৰিছিল? উত্তৰ লেট শ্ৰী TSR সুব্ৰমণিয়াম। 7 নম্বৰ প্ৰশ্ন, NEP 2020ত চৰকাৰী ডিজিটেল প্লেটফৰ্মত মৌলিক সাক্ষৰতা আৰু সংখ্যা বিজ্ঞানৰ ওপৰত উচ্চমানৰ সম্পদৰ ৰাষ্ট্ৰীয় ভঁৰাল স্থাপন কৰিবলৈ উল্লেখ কৰা হৈছে। সেই চৰকাৰী ডিজিটেল প্লেটফৰ্মখনৰ নাম কি? উত্তৰ দীক্ষা। 8 নম্বৰ প্ৰশ্ন, NEP 2020 অনুসৰি ABCৰ সম্পূৰ্ণ ৰূপ কি? উত্তৰ একাডেমিক বেংক ক্ৰেডিট। 9 নম্বৰ প্ৰশ্ন, MERUৰ সম্পূৰ্ণ নাম কি? উত্তৰ মাল্টিডিচিপ্লিনাৰী এডুকেশ্যন এণ্ড ৰিচাৰ্চ ইউনিভাৰ্চিটিজ। 10 নম্বৰ প্ৰশ্ন, NEP 2020ৰ ঠাইত কি নাম দিয়া আছিল? উত্তৰ নেশ্যনেল এডুকেশ্যন পলিচি 1986। 11 নম্বৰ প্ৰশ্ন, ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ত উল্লেখ কৰা মৌলিক নীতি কেইটা? উত্তৰ 5টা। 12 নম্বৰ প্ৰশ্ন, NEP 2020ত বৰ্তমানৰ 10+2 ব্যৱস্থাৰ ঠাইত নতুন পাঠ্যক্ৰমৰ গাঁথনি কি? উত্তৰ 5+3+3+4। 13 নম্বৰ প্ৰশ্ন, 1964 চনত ভাৰত চৰকাৰে এখন শিক্ষা সমিতি নিযুক্তি দিছিল। সেই কমিটিটোত কিমানজন সদস্য আছিল? উত্তৰ 17 জন সদস্য আছিল। 14 নম্বৰ প্ৰশ্ন, প্ৰথম শিক্ষানীতি ভাৰতীয় সংসদে কোন বছৰত গৃহীত কৰে? উত্তৰ 1968 চনত। 15 নম্বৰ প্ৰশ্ন, পৰাশৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ পাৰফৰ্মেন্স এছেছমেণ্ট ৰিলেশ্যন এণ্ড এনালাইচিছ অফ নলেজ ফৰ হলিষ্টিক ডেভেলপমেণ্ট। 16 নম্বৰ প্ৰশ্ন, NCTEৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ
নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন। 17 নম্বৰ প্ৰশ্ন, কোনটো বছৰৰ ভিতৰত শিক্ষকতাৰ বাবে নিম্নতম ডিগ্ৰীৰ অৰ্হতা 4 বছৰীয়া সংহত B.Ed ডিগ্ৰী কৰা হ'ব? উত্তৰ 2030 চনৰ পৰা। 18 নম্বৰ প্ৰশ্ন, NEP 2020 অনুসৰি প্ৰাপ্তবয়স্ক শিক্ষাবিদ কাঠামো প্ৰস্তুত কৰাৰ দায়িত্ব কোনটো সংস্থাক দিয়া হৈছে? উত্তৰ NCERT। 19 নম্বৰ প্ৰশ্ন, NCF 2005 বহুলাংশে ভিত্তি কি? উত্তৰ কনষ্ট্ৰাকটিভিজিম অৰ্থাৎ গঠনমূলকতাবাদ। 20 নম্বৰ প্ৰশ্ন, ৰাষ্ট্ৰীয় শিক্ষা নীতি 2020 অনুসৰি শিক্ষকে গ্ৰেডলৈকে মাতৃভাষা বা আঞ্চলিক ভাষাৰ পাঠ শিকাবলৈ সক্ষম হ'ব, অৰ্থাৎ কিমান গ্ৰেডলৈকে? উত্তৰ গ্ৰেড 5। 21 নম্বৰ প্ৰশ্ন, ৰাষ্ট্ৰীয় শিক্ষা নীতি 2020 অনুসৰি উচ্চ শিক্ষাত মুঠ নামভৰ্তিৰ অনুপাত কিমান শতাংশ বৃদ্ধি কৰিব লাগিব? উত্তৰ 50%। 22 নম্বৰ প্ৰশ্ন, NEP 2020 অনুসৰি উচ্চ শিক্ষাৰ ক্ষেত্ৰত এক শক্তিশালী গৱেষণা সংস্কৃতি গঢ়ি তোলা আৰু গৱেষণা ক্ষমতা গঢ়ি তোলাৰ বাবে এক শীৰ্ষ সংস্থা হিচাপে সৃষ্টি কৰা হ'ব। সেই সংস্থাটোৰ নাম কি? উত্তৰ নেশ্যনেল ৰিচাৰ্চ ফাউণ্ডেশ্যন। 23 নম্বৰ প্ৰশ্ন, NEP 2020 নতুন পাঠ্যক্ৰমৰ গাঁথনি অনুসৰি বিদ্যালয় শিক্ষাত অন্তৰ্ভুক্ত বয়সৰ গোটটো কি? উত্তৰ 3 পৰা 18 বছৰলৈ। 24 নম্বৰ প্ৰশ্ন, NEP 2020 নতুন পাঠ্যক্ৰমৰ গাঁথনি অনুসৰি গৌণ পৰ্যায়ত সামৰি লোৱা শ্ৰেণীবোৰ কি? উত্তৰ 9 to 12 ক্লাছেছ অৰ্থাৎ 9ম শ্ৰেণীৰ পৰা 12শ শ্ৰেণীলৈ। 25 নম্বৰ প্ৰশ্ন, NEP 2020 নতুন পাঠ্যক্ৰমৰ গাঁথনি অনুসৰি মাধ্যম পৰ্যায়ত সামৰি লোৱা শ্ৰেণীবোৰ কি? উত্তৰ 6 to 8 ক্লাছেছ অৰ্থাৎ 6ষ্ঠ শ্ৰেণীৰ পৰা 8ম শ্ৰেণীলৈ। 26 নম্বৰ প্ৰশ্ন, NEP 2020 নতুন পাঠ্যক্ৰমৰ গাঁথনি অনুসৰি প্ৰস্তুতিমূলক পৰ্যায়ত সামৰি লোৱা শ্ৰেণীবোৰ কি? উত্তৰ 3 to 5 ক্লাছেছ অৰ্থাৎ 3য় শ্ৰেণীৰ পৰা 5ম শ্ৰেণীলৈ। 27 নম্বৰ প্ৰশ্ন, NEP 2020 নতুন পাঠ্যক্ৰমৰ গাঁথনি অনুসৰি ফাউণ্ডেশ্যনেল পৰ্যায়ত সামৰি লোৱা শ্ৰেণীবোৰ কি? উত্তৰ কভাৰ্ছ অংগনাবাদী, প্ৰি স্কুলছ, বাল ভাটিকা এণ্ড 2 years ক্লাছ 1 and 2। 28 নম্বৰ প্ৰশ্ন, NEP অনুসৰি 6 বছৰ বয়সৰ আগতে শিশু এটাৰ একত্ৰিত মগজুৰ বিকাশ কিমান শতাংশ হয়? উত্তৰ over 85%। 29 নম্বৰ প্ৰশ্ন, NEP 2020 প্ৰস্তাৱ দিছিল যে শৈশৱৰ প্ৰাৰম্ভিক বিকাশ, যত্ন আৰু শিক্ষাৰ সাৰ্বজনীন ব্যৱস্থা প্ৰাপ্ত কৰিব লাগিব। ইয়াৰ সময়সীমা কিমান? উত্তৰ 2030। 30 নম্বৰ প্ৰশ্ন, NEP 2020 অনুসৰি শিক্ষাৰ ক্ষেত্ৰত ৰাজহুৱা বিনিয়োগ বৰ্তমানৰ 4.3% পৰা বৃদ্ধি কৰা হ'ব কিমান %লৈ? উত্তৰ 6%লৈ। 31 নম্বৰ প্ৰশ্ন, নতুন আঁচনিখনৰ লক্ষ্য হৈছে উচ্চ শিক্ষাৰ দ্বাৰা মুঠ নামভৰ্তিৰ অনুপাত 26.3% পৰা 50%লৈ উন্নতি কৰা।
কেতিয়া কৰা হ'ব? উত্তৰ 2035 চনৰ ভিতৰত। 32 নম্বৰ প্ৰশ্ন, তলত দিয়া কোনটো শৈক্ষিক সমিতি নহয়? নাম্বাৰ এ অশোক মেহতা কমিটি, নাম্বাৰ বি ডক্টৰ কে কস্তুৰীগাঁও কমিটি, নাম্বাৰ চি D.S. কোঠাৰী কমিটি, নাম্বাৰ ডি T.S.R. সুব্ৰমণিয়াম কমিটি। উত্তৰ অশোক মেহতা কমিটি। 33 নম্বৰ প্ৰশ্ন, বৃত্তিমূলক শিক্ষা আৰম্ভ হ'ব কিমান শ্ৰেণীৰ পৰা? উত্তৰ 6ষ্ঠ শ্ৰেণীৰ পৰা। 34 নম্বৰ প্ৰশ্ন, NEP 2020 পৰামৰ্শ দিছে যে সকলো ছোৱালীৰ লগতে ট্ৰেন্সজেণ্ডাৰৰ শিক্ষাৰ্থীসকলৰ বাবে ন্যায়সংগত মানদণ্ডৰ শিক্ষা প্ৰদান কৰাৰ বাবে দেশৰ সামৰ্থ্য গঢ়ি তুলিবলৈ ব্যৱহাৰ কৰা হ'ব পুঁজিটোৰ নাম কি? উত্তৰ জেণ্ডাৰ ইনক্লুজন ফাণ্ড। 35 নম্বৰ প্ৰশ্ন, দীক্ষাৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ নলেজ শ্বেয়াৰিং। 36 নম্বৰ প্ৰশ্ন, NEP 2020 এটা ৰাষ্ট্ৰীয় মূল্যায়ন কেন্দ্ৰ স্থাপনৰ প্ৰস্তুতি দিছিল। NSCৰ নাম কি? উত্তৰ পৰাগ। 37 নম্বৰ প্ৰশ্ন, ৰাষ্ট্ৰীয় মূল্যায়ন কেন্দ্ৰ পৰাগৰ উদ্দেশ্য কি? উত্তৰ সেটিং নৰ্মছ, ষ্টেণ্ডাৰ্ডছ এণ্ড গাইডলাইন। 38 নম্বৰ প্ৰশ্ন, কোনবোৰ চৰকাৰী সংগঠনে প্ৰতিভাশালী শিশুৰ শিক্ষাৰ বাবে নিৰ্দেশনা প্ৰস্তুত কৰিব? উত্তৰ NCERT এণ্ড NCTE। 39 নম্বৰ প্ৰশ্ন, PSSBৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ প্ৰফেশ্যনেল ষ্টেণ্ডাৰ্ড সেটিং বডি। 40 নম্বৰ প্ৰশ্ন, NEP 2020ৰ প্ৰস্তাৱিত পেছাদাৰী মানক সেটিং বডি শিক্ষকৰ বাবে উমৈহতীয়া নিৰ্দেশনামূলক নীতি বিকশিত কৰিব। সংগঠনটোৰ নাম কি হ'ব? উত্তৰ নেশ্যনেল প্ৰফেশ্যনেল ষ্টেণ্ডাৰ্ড ফৰ টিচাৰ্ছ NPST। ধন্যবাদ। আজিলৈ এইখিনিয়ে। আকৌ দেখা হ'ব নতুন এটা ভিডিঅ'ত নতুন কিবা টপিক লৈ। তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক, আৰু আপোনালোকে কি চাব বিচাৰে বা কি জানিব বিচাৰে এইটো মোক কমেণ্টত জনাই দিব। নেক্সট মই সেই ভিডিঅ'টো লৈ আহিম। ধন্যবাদ।